Hello guys, so today Sunday will be my ulai so. So ulai so, I am ulai so. So kiri my, apna lor dekham, all apna mind fresh koi bolai so. So aha guru apna lor sake today Sunday enjoy koriya sese. So my lor enjoy kor bolai so. So side hewa video tu. My Guwahati alohi hawa isilo so alohi ghat kuku duta sese. So my dah dia so itu nama Titu. Titu, Titu hai koi dia apa? Hi, dear. All right, that's it. So, I do. Yeah, I'm Sidhu. Sidhu, hi. Shake, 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 dear. It's called Sidhu. Pure Sidhu. Hai. And yeah, I'm called Sinju. So, it's a boy. So, Zwara got a lot of makeup. Koilo, so, Muksu Tulu, fresh olo. I'm so blazam. So, Saturday, we'll get more video. আৰু ভিডিওটো যদি নতুনকে আহিছে তেন্তে লাইক শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব সাবস্ক্রাইব কৰাটো কিন্তু নাপাহৰিব কিন্তু সাবস্ক্রাইব তো নিশ্চয় কৰি দিব আজিয়ার কোনে পাইমু Set your affirmations, aspirations. I got shit to do, the aftermath of preparation. Good food, good mood, blood in circulation. One step at a time, yeah, that's how you make it. Moi jaisu bottom Guwahati sabse dangor bazar, jito fancy bazar hoy. Yate bibhinno dhoroner kapur lage, ki lage, sob bostu yate pua jay. So moi kiba kinibolo ahisu. Sao paun na paun, dukan pe khula ase na nai. Kili yate ekdom eta kotha kou, ekdom cheapest price ot yate kapur pua jay. 20 টকাৰ পোৱা যায় 50 টো পোৱা যায় প্লাস এ দামিত কে দামিও পোৱা যায় সো ইয়াতে সকলোকে এবাৰ আহি যাব বহুত ভাল লাগিব আৰু মই আহিছো ইয়াতে আৰু আজি সানডে বুলি অলপ মানুহ কম দেখিছে তথাপি ইয়াত মানে ইমান মানুহ হয় আপোনালোকে ভাবিব নোৱাৰিব ইমান মানুহ সো মানুহৰ মাজতে আমিও মাজত সোমাইছো So, cut it with an asputia sila, be stock at the balo. So, Lulu, direct home, thank you, village on a low. Hi, hi, go as soon. Mano size all over there. Mozart to be lego to time pass. Quibble of Hal Zagato, Palaga Hike, Manor Mazot. So, up no look ever a hibo. A footpath board up on the heels is a footpath with a bohia dukanbo. Hey, dukanbo tate, dumber boot, commode poise, jigger to bustu hook, baggy hook, cosmetic bustu hook,
কাপড়ে হোক সর বল এপ ডাঙর ইভেন জিন্স প্যান্টে হোক কম দামি জিন্স প্যান্টও পাওয়া যায় সো এশ টকীয়া টি শার্ট এনেকুৱা ঘর পিন্ধিবলে সেইবোর পায় সো ভাল লাগে আহিকে সো ঘর পিন্ধিবলে তো বেয়া নহয় আর ইফালে কিবা আজি কিবা মূর্তি নে কি ভাসনি আছে নাকি কিবা গম পাওয়া নাই কি হয় বাট সেইবোৰ দেখিবলে পালো ভাল লাগিলে তো এটা জোতা দোকানত সোমাম মই চাওঁ জোতাবোৰ কি কি জোতা কালেকশ্যন আহিছে নতুন কিবা জোতাটো অলপ বেয়া হৈছে তো আৰু ডেইলি ৰাফ ইউজ কৰাই হয় চ' এটা চাইজো পুমাৰ হয় এইটো চ' চাইজটো অলপ ডাঙৰ হৈছে 8 নম্বৰ লাগে 9 নম্বৰ হয় অলপ ডাঙৰ চাইজ তথাপি পিন্ধি কমফৰ্টেবল ফিল হৈছে বাট আৰু ইয়াতকৈ বেটাৰ এটা বিচাৰি আছোঁ কিন্তু আজি দোকানবোৰ বন্ধ আৰু এটা চেণ্ডেল এটা চাইছোঁ চেণ্ডেলটো বেলেগ ডিজাইন কিন্তু এইটো পিন্ধিও ভাল লাগিছে কিন্তু ডিজাইনটো কিবা ইউনিক হয় আৰু চেণ্ডেল লোৱা নহ'লে কিবা খাই লওঁ চ' পিজ্জা শ্বপত আহিছোঁ মই সেইটো আপোনাৰ আছে নেহৰুত কটন কলেজৰ ফ্ৰণ্টতে আছে এইটো ইয়াতে বহুত ষ্টল আছে ইয়াতে ষ্ট্ৰীট ষ্টল বুলি কয় ইয়াতে বহুত আছে এগাল আছে যি খাব আপোনালোকে ৰোল ম'ম' চাওমিন যি লাগে আৰু খাব মন গ'লে পিজ্জা চ' এতিয়া পিজ্জা খাব মন গৈছে তাৰপিছতো কিবা এটা খাম আৰু অকল পিজ্জা দিটো নহ'ব তো আৰু ওলাই আহিলোঁ মই বেলেগ ফালে থুপকা বুলি আছে এটা চানমাৰিত চ' থুপকা খাব আহিছোঁ মই চ' এতিয়া থুপকা অলপ খাওঁ তো আপোনালোকে দেখাই আছোঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো যদি ভিডিঅ'টো নতুনকৈ আহিছে তেন্তে ছাবস্ক্রাইব কৰি দিব আৰু লাইক এটা দি দিব আৰু কোনোবাই যদি জেগাটো আগতে গৈছে তেন্তে কমেণ্ট কৰি জনাব থুপকাটো ফাৰ্ষ্ট ফ্ল'ৰত আছে এইটো থুপকা চানমাৰিত মেইন চানমাৰিতে আছে এইটো আৰু ভিতৰতো ক'ব নালাগে ভিতৰতো বহুত ধুনীয়া আছে তাতে বহি খাব লাগে বহুত কমফৰ্টেবল হয় খায়ো ভাল লাগে আৰু প্ৰাইচ লিষ্টটো মই দেখাই দিওঁ প্ৰাইচ লিষ্টটো আপোনালোকৰ ইমান হাই নহয় ইউনিক হয় মানে জেনুইন প্ৰাইচ হয় আৰু খাব পাৰি আৰু চবে চ' মই এতিয়া অৰ্ডাৰ দিছোঁ আপোনাৰ থুপকা আৰু চিকেন ৰোল এটা ভিতৰখিনি কিমান ধুনীয়া হয় আপোনালোকক দেখাই দিছোঁ ভিতৰখিনি কিমান ধুনীয়া আৰু ইয়াতে সদায় মানুহ পাবই মানুহ কেতিয়াও কম নহয় কিয় কাৰণ ইয়াতে কোৱালিটিটো যিটো দিয়ে সেইটো বহুত বেটাৰ হয় আৰু খাই ভাল লাগে চ' মই অৰ্ডাৰটো প্লেচ কৰি দিছোঁ মোৰ অৰ্ডাৰটো আহি পাব তো মোৰ অৰ্ডাৰটো এতিয়া আহি আছে মই যি অৰ্ডাৰ দিছিলোঁ চাই ল'ব আপোনালোকে চিকেন থুপকা আৰু ৰোল দিছিলোঁ ইয়াৰ থুপকাটো খাই মোক বেছি ভাল লাগে চ' মই যেতিয়া ইয়াতে আহোঁ তো প্ৰায়ভাগ মই থুপকাই অৰ্ডাৰ দিওঁ থুপকা খোৱা মজাটোৱে বেলেগ মই যেতিয়া চানমাৰি নহওঁ তেতিয়া থুপকা এবাৰ হ'লেও মই খাই যাওঁ আৰু ইয়াত চ' মই এতিয়া খাওঁ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে ছাবস্ক্ৰাইব আৰু লাইক